জয়ন্ত বৰা ডাঙৰীয়া খুব খুব সিদিনাখনলৈকে দেখোন নাছিলেই। তেখেত হৈছে পৰিভ্ৰমী চৰাই। তেখেতৰ কথা মই বেছি ক'বলৈ মোৰ টান লাগে, কাৰণ তেখেতে কং বিজেপিৰ পৰা টিকট খুজিছিল, নেপাই পেলাই ইণ্ডিপেণ্ডেণ্ট খেলিলে, যোৱা ফেব্ৰুৱাৰী মাহত জইন কৰিছিল, আকৌ জইন কৰিলে, যাৰ লক্ষ্যই টিকট, গতিকে তাক কোনে ৰাখিব। বৰাবাৰী পঞ্চায়তত আমি প্ৰত্যেকটো বুথে বুথে মিটিং কৰিছোঁ, প্ৰত্যেকটো বুথত ৰাইজৰ সঁহাৰি বা ৰাইজৰ উপস্থিতি যথেষ্ট পাইছোঁ, আৰু আশা ৰাখিছোঁ আমি যি ব্যাপক সঁহাৰি পাইছোঁ এইটোতো বুথৰ মিটিং, গতিকে বুথৰ মিটিংবিলাকতে যথেষ্ট মানুহ, গতিকে আশা ৰাখিছোঁ আমাৰ প্ৰাৰ্থীগৰাকীয়ে যথেষ্ট বুথৰ ব্যৱধানত জয়লাভ কৰিব। মই এই পাৰ্টিকুলাৰ বুথটোত থাকি অত্যন্ত সুখী হৈছোঁ। এইটো মুছলমান বসতি প্ৰধান এটা অঞ্চল, ইয়াতে আমি যোৱা পঞ্চায়তৰ নিৰ্বাচনত আমি আমাৰ ৱাৰ্ড মেম্বাৰ জিকিছিলোঁ, আঞ্চলিক পঞ্চায়তৰ সদস্যগৰাকীও এগৰাকী মুছলমান মহিলা জিকিছিলোঁ। এই বুথটোত আমি লোকসভাতো কংগ্ৰেছতকৈ বেছি ভোট পাইছিলোঁ, গতিকে আমাৰ শক্তিশালী এটা জাগা, এই জাগা এই জাগাটোত আৰু ভাল হ'ব বুলি সকলোৱে কৈছে, অত্যন্ত সুখী। জয়ন্ত বৰা ডাঙৰীয়া খুব খুব সিদিনাখনলৈকে দেখোন নাছিলেই। তেখেত হৈছে পৰিভ্ৰমী চৰাই। তেখেতৰ কথা মই বেছি ক'বলৈ মোৰ টান লাগে, কাৰণ তেখেতে কং বিজেপিৰ পৰা টিকট খুজিছিল, নেপাই পেলাই ইণ্ডিপেণ্ডেণ্ট খেলিলে, যোৱা ফেব্ৰুৱাৰী মাহত জইন কৰিছিল, আকৌ জইন কৰিলে, যাৰ লক্ষ্যই টিকট, গতিকে তাক কোনে ৰাখিব, মানে বিজেপিত নাপালে কংগ্ৰেছত, কংগ্ৰেছত নাপালে আপদ, আপদ নাপালে কোনোবা এটা বেলেগ পাৰ্টীত, গতিকে যাৰ টিকটেই টিকটেই লক্ষ্য, তেনেকুৱা মানুহৰ পৰা কংগ্ৰেছে টিকেট দিয়া সম্ভাৱনা দেখা গৈছে, তাৰমানে কংগ্ৰেছৰ মানুহ নাই কাৰণে তেওঁ দিব লাগিব, কংগ্ৰেছে তেওঁলোকৰ এজন মানুহ বিচাৰি পোৱা নাই, কিন্তু কংগ্ৰেছৰ ফাৰ্ষ্ট ডিফিট তাতেই হৈছে, কংগ্ৰেছৰ ফাৰ্ষ্ট ডিফিট যে তেওঁলোকে যদি কংগ্ৰেছৰ মানুহ এজনক টিকট দিব নোৱাৰে, ডেট ইজ দ্য ফাৰ্ষ্ট ডিফিট, তাৰ পাছত মেইন ডিফিটটো ইলেকশ্যনৰ ৰিজাল্টৰ দিনা অসমৰ ৰাইজে দেখা পাব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।